নাথাকিব দ্বিধা ভয় শঙ্কা মন খুলি কব পাৰিব অন্যায় অবিচাৰৰ কথা ৰাজ্যত নাৰীজনিত অপৰাধ বৃদ্ধিৰ সময়তে এক ইতিবাচক খবৰ ৰাজ্যৰ থানাই থানাই মহিলাৰ বাবে হুকিয়া হেল্প ডেস্কৰ ব্যৱস্থা নিৰ্যাতনৰ বলি হোৱা অথবা সমস্যাৰ সন্মুখীন হোৱা মহিলাক তৎকালে সহায়ৰ বাবে লোৱা হৈছে পদক্ষেপ গোৱালপাৰা জিলাৰো 12খন থানাত ব্যৱস্থা কৰা হৈছে গোৱালপাৰা 12খন থানাত এইটো ব্যৱস্থা কৰা হৈছে এতিয়া যিসকল মহিলা আহি ধৰক পুৰুষৰ ছাৰহঁতৰ আগত যিখিনি কথা ক'বলৈ অসুবিধা পায় তেওঁলোকে আমাৰ জৰিয়তে আমাক সুন্দৰকৈ ক'ব পাৰে আৰু আমাৰ আগত কোৱা কথাখিনি আমি অ'চি ছাৰক কওঁ ছাৰে তেতিয়া সুন্দৰ পদক্ষেপ এটা গ্ৰহণ কৰিব পাৰে প্ৰতিখন থানাৰ ৱিমেন হেল্প ডেস্কত আপোনাক সহায় কৰাৰ বাবে থাকিব একোগৰাকী মহিলা আৰক্ষী য'ত ভুক্তভোগী যিকোনো মহিলা অথবা যুৱতীয়ে সংকোচ অবিহনে ব্যক্ত কৰিব পাৰিব সকলো কথা তাৰ ভিত্তিতে মহিলা আৰক্ষী বিষয়াগৰাকীয়ে তৎকালে গ্ৰহণ কৰিব যথোপযুক্ত ব্যৱস্থা ইতিমধ্যে এই সম্পৰ্কত প্ৰশিক্ষণ দি লোৱা হৈছে মহিলা আৰক্ষী বিষয়াগৰাকী গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট